লৰাই লৰাই ভাৱনাৰে সৈতে যিয়ে দেখে তেওঁৰ লয় লাভ কৰি আছে এই উপৱনখনৰ মাজত এ তত সুবৰ্ণদশম জলে দেহে নিৰূপম অ ললিত বলিত হাত ললিত বলিত হাতত আও কাৰ ভগৱান বিষ্ণু তেওঁ হাত আৰু পাওহে ললিত বলিত তেওঁৰে মায়ে আৰু সেইটো কাৰণে কি হয় যে হাতৰ ফালে চলেও মোহিত হয় চৰণৰ ফালে চালেও মোহিত হয় ললিত বলিত কমনীয় অত্যন্ত এ চকু কমলৰ পাখি মুখে দেখি অলপ সাঁহি অ সঘনে দশ মাব উ উধেক খোপন্ত ভণ্টা কদন্ত কটাক্ষ জতা অ লীলাগ সোলকে ওচলক সোপা খেপাৰি জাতত সোপা অ বামহাতে সম্বদ এই কৰ্ণৰ কুণ্ডল দোলে স্তন হল ফল কৰে এ গলে ৰতমালাজী কি পাৰে এ সুবৰ্ণকংকণ ধ্বনি কৰে ৰুণু জুনু শুনি অ প্ৰকাশে হৃদয়হে মাৰে এ কণ্টেল শেষাত লয় অলা শেষ এ আগ বাঁহী পাছত গুচি যান্ত পিন্ধিলি শাড়ী খুন্তা জালি অ যেনে মৈৰা কৰে চালি অ সৰকক ঠাক্ষ কৰি এই দৰশান্ত কাষ পিঠি খনোহাষে সমৃষ্টি অ চাহিলা যে চুমুদি এ ভ্ৰমন্তভাৱে উৰুৱাৱে বস্ত বাৱে হে উচক উচক কুম্ভ হো হে উদী সোনকালে কি কিনিব যে চৰণ কমল মাজে এ ৰত্ন ৰণপুৰ জুন এ হালে কি সধ্য দেশ সংসাৰ মোহি নিৱেশ অ একো অংগ নাহি খতি খুন হে মুখ চন্দ্ৰ সমসোভে পদ্মৰ সুৰভিলোভে অ বেৰী মধু কৰে কৰীৰৰ লাখ বেশ নেতৰ কটাক্ষেষ অ দেখি সম্ভো আতি ভাল ভূল এতিয়া শিৱ এটা নাম কি ভলা নাম হয়নে বাৰু তাৰ ভোলা মানে কি অ যিজনৰ কামনা বাসনা নাই হয়নে এতিয়া কামনা বাসনা নথকাৰ কাৰণে তেওঁ পাৰ্বতী গোসাঁনি মাতে পাৰ্বতীয়ে ভোলানাথ বুলি মাতে কোনো কাম ভাৱ নাই সদায় নিষ্ কাম সেইটো কাৰণে উপায় নাপায় আৰু ভোলা নাথ বুলিয়ে মাতে আৰু এতিয়া যিজনক তেওঁ ভোলানাখ বুলি জানিছিলে অ নাচজনে সেইজনকো মোহিত কৰিলে সেই কারণে বিষ্ণুর মায়াত যি মোহিত তেওঁ যে বৈষ্ণব বিষ্ণু নহয় এই তত্ত্বক য প্রকাশ করে সেজন এ পূর্বশত্রু হে নজানি কাম বানহানি নহানি হ মনকাম দিলম হর এ নাহি চুতি বুদ্ধি জ্ঞান কামানলৈ ব্ৰহে পাণ অ লাজকাজ এৰিলে অসবে জ্ঞানৰ যুগ গৈ লন্যাক মাতিবেল অ পান চৰি চাপ মোৰ অ আষাৰে ক মাত মোক জন্মৰ সফল অ দেখি থাকো তোৰ লয় যদিও তেওঁ শপত নাৰী ৰূপ চাবলৈ গৈছে কিন্তু তেওঁ যে বৈষ্ণৱ তেওঁ যে ঈশ্বৰৰ সেৱক তাৰ এটা ডাঙৰ কমাল হয়নে তেওঁ পাপ নহল নাৰী ৰূপ চাবলৈ যাওঁতে কিয় পাপ নহল তেওঁ অকলে জন তেওঁ অকলে যোৱা কাক লৈ গৈছে ভাত যাক লগত লৈ গৈছে সেইটোৱে তেওঁ আৰু কিটো মাত বাজ মুখ্যটো নাহিকে কাজ অ আৰু কোনো চাজ এ তুমি বিনা নাহিয়ান তুমি মোৰ যুগত ধ্যান অ থাকিব বৈষ্ণৱ শিৱৰ ভুল নাই হয় কিব ভুল হোৱা নাই তেওঁ ভগৱন্তৰ যিটো নাৰীৰূপ ভগৱন্তৰ নাৰীৰূপেহে মোহিত কৰিছে সাধাৰণ নাৰীৰূপে তেওঁক মোহিত কৰা নাই মানে বাৰু তাৰ পৰা যদি নাৰীৰ ৰূপটোক যদি আঁতৰ কৰি দিয়া যায় তেনে সেয়া বিষ্ণু হয় নে বাৰু গতিকে তেওঁ কাৰ ৰূপত মোহিত হৈছে বিষ্ণুৰ ৰূপত তত্তটো বুজাইছে এই পাশ চাপ দেউ চুমা কি কৰিব পাৰে উমাক এই শুনা পানে চৰিম ৰ উমা মানে কি উমা শব্দটো অৰ্থ কি হা ওম মানে গুণমায়া মা মানে কি মা মানে মায়াহ দক্ষ কন্যা মোৰ ভাদ্যা ৰূপত গুণময় মায়াহে ই গুণময় মহা মহামায়াই মোক একো কৰিব নোৱাৰে বোলে কিয় একো কৰিব নোৱাৰে কিন্তু মই তোমাৰ চৰণৰ শেৱ সেইটো অৰ্থ কৈছে দেই হে মদন এ শুনা পানে সরি মুর বা কে মদন এটা নাহি কিছু শ্রুতি জ্ঞান অ পাহরি না ও মাক কাষত যে ভাত ভাজা বই আছে পাহরি থাকলে হে যত আছে ভূতগণ কাহাত দন্ত মন ও কেবলে কইনাতে মাত্র হিয়া ও স্বামীর দেখিয়া ভাব হাসপার্বতী মাও অসাপরি মুখত বস্ত দি পাবিতে খুব আনন্দ পাইছে আনন্দ এটা কারণ আছে দক্ষ কন্যা ইমান সুন্দৰী হোৱা স্বত্বেও কোনোদিন মুখলেও নোচালা কোনোদিন মোহিতও নহলা হয়নে বাৰু ঐ আজি তোমাৰ কি ৰূপ এইটো সেইটো ৰূপত যে তুমি এতিয়া মোহিত হৈছা মোকো পাহৰিছা তুমি হে আনুযত অনুস্বৰ লাজে ভৈলা নিৰন্তৰ অশংকৰ দেখিহে কাম সোনা সবা সদনুক কলিত সুমতি শোক অ দাকি সবে বোলাৰ মৰিণ

এ কতি ৰবসন বায়ু নীলা উৰুৱাই ভৈলা তনু উদাসংগ অ লাজে সাৱতী কৰন্ত অংগ ভংগ এ শুই গুচি যুমুৰি অংগ ক হাতে থাকে অ লাজে চকু মুদী কতু অধুমুখে দেখাকে এ আৰহুবেলি ওচৰত অহ হাস্য কৰি কটু তেৰ কৰি চান্তৰশ ভাৱ শংকৰ দৰমোহ হেতু এ দেখিল কন্যাক গুপ্তংগ বিষকেতু এ ভৈল দবি মোহ মন মদনে দহ অ পাৰ্বী ক লাগিল অ অগ্নিৰ সংযোগে যে ন উতলি লাগিত সমদনবানে তনু জৰিত এ কোনো নেদেখুৰ ভৈলা বৰ এ কন্যাক ধৰিবে মনে দিলে কল এই খতমত কৰিবা যে গলে মুণ্ডমৰ সোলি পৰিল বাঘৰ চাল উলংগই হৈ গল আৰু বাঘৰ চাউল খুহি পৰিলে এই ভৈল নত ভৈল উলংগ ততা ক নচা চাপৰি কাপোৰতে কুহি গল তেওঁ চাপৰি তাকো চোৱা নাই শিৱ উলংগ যে হৈ গল হয়নে ভাগৱত এনেকুৱা কথা দিয়ে নিদিয়ে ভগৱানে নাইক ধৰি ইমান কামনা বাসনাযুক্ত লয়লাশ কৰিছে সেয়া কথা ভাগৱতত দিয়ে জানো নিদিয়ে হয়নে বাৰু কিন্তু ভাগৱতত কিয় স্থান পাইছে এই কথা হয়নে বাৰু আচলতে আমি জন্ম হওঁতে সকলো উলংগ হৈয়ে জন্ম হওঁ পাছতহে আমাক মায়াৰ আৱৰণটো আৱৰি ধৰে তেওঁ পৰমেশ্বৰ কি পৰম পিতা তেওঁ মায়াত মোহিত হোৱাতকেও তেওঁ এক হৈ গৈছে কোন এই বৈষ্ণৱ শিৱ তুমি মোক মোহিত কৰা কিয়নো তোমাৰ মায়াতে মোক মোহিত হৈ আছে তোমাৰ মায়া আৰু মোহৰ এই যি মোৰ বস্ত্ৰ সেই বস্ত্ৰ তুমি সহায় পেলাব লাগিব যেতিয়ালৈকে মোৰ বস্ত্ৰ মায়া আৰু মোহৰ বস্ত্ৰ যেতিয়ালৈকে পঢ়ি নাযাব তেতিয়ালৈকে তুমি আৰু মই যে এহ এইটো অনুভৱেই নহ'ব আধ্যাত্মিক তত্বটো বৰ গভীৰ ঈশ্বৰীয় তত্বটো বহুত গভীৰ সেই তত্ববোধটোহে আমাক দেখাইছে আছে এ হাঁহিলা যে আৰন্তিগাছে সি গে ভুল শংকৰে খেদন্ত পাছে পাছে এ হস্তিৰ নিকট যেন মত্ৰ হস্তি যায় খেদি এ পলান্ত সুন্দৰী শংকৰ কলা গনে দি অ পাণ যায় শংকৰ ৰ কামভূত পাতে অ মেহা মহা বেগে ধৰি লায়া আছে সোঁবাসত কি আছে সোঁবাসত ভক্তি আছে মায়াৰ ৰূপটো তেওঁ কিহেৰে স্পৰ্শ কৰিছে বাম হাতেৰে স্পৰ্শ কৰিছে তাৰ হৰিৰ সেইটো কি ৰূপ শপত মায়াৰ মায়াৰ লগত মায়াৰ খেলা এই জীৱনৰ কামনা বাসনা দুৰ্বিষ এই সংসাৰৰ যিবিলাক সুখৰ প্ৰতি আমি ধাৱমান হৈ জীৱনটোক নষ্ট কৰিছোঁ হয়নে নিজৰ পত্নীৰ সুখৰ কাৰণে পিতৃ মাতৃক দুখ কষ্ট দিয়া হয়নে নিজৰ পত্নীৰ সুখৰ কাৰণে নিজৰ আত্মীয় স্বজনজনক আওকাণ কৰা হয়নে এনেকুৱা ধৰণৰ ভুল যাতে ভগৱন্তৰ সেৱকৰ নহয় অষ্টম স্কন্ধ অমৃত মন্থনৰ পাছত আমাক বাস্তৱ জ্ঞান দিছে আমি যাতে সংসাৰ সুখত ভুল নাজানো ঈশ্বৰ সুখৰ আনন্দটো যাতে আমি সদায় হৃদয়ত অনুভৱ কৰিব পাৰোঁ এই ৰহপানেশ্বৰী বুলি কণী আলিংগ এই মহাকাম ভুলে দিলা মুখত চুমন অ আৰি মূৰকে কইনা নথাকে থমকি কিন্তু মায়াৰ ৰূপেহে ধৰিছে এইটো শাকাৰ ৰূপ নহয় নহয় তেওঁক গুণলৈ আহিহে দেখুৱাই যায় তেওঁ নিৰাশ কত ধৰিব পাৰিব এ বাহুৰ মা জ্বৰ পলা পৰিলা সোসকীনা ইল দিলা বিমুকত অ পাছত খেদন্ত হে উলংগত এ পাকে ঘূৰা মতে জান্ত শৰীৰ দেখা এ খনু আৰু সন্ত কইনা হাসী মুচাই খনু ঘন স্থন ভাৰ চলে দেখাই যান্ত এ ৰহ ৰহ বান্ধ বুলি শংকৰ অ নাহি শ্ৰুতি বুদ্ধি যেন বাপুলৰ লক্ষ অ নাৰী ময়ত দেখোন সমষ্টে বিষগ এই বিষ্ণুৰ নাৰীৰ কপদ ৰূপটোক তেওঁ ইমানেই হৃদয়ত সাজ বহুৱাই লৈছে যেনে চাই তেনিয়েই বিৰিখবিলাককো তেওঁ কি দেখে তেওঁ কি বুজাইছে আমাক এই জগতৰ কমনীয় নাৰীৰ গোহিণীৰ ৰূপত যাতে আমি ভুল নাপাওঁ হয়নে যতে ততে যাতে আমি সেই বিকট কুচিত নাচাওঁ কি চাব লাগে আত্মাৰূপ সমস্ত জীৱ ঈশ্বৰৰ ঈশ্বৰ প্ৰেম হৃদয়ত থাকিলে কেতিয়াও তেনে কামনা বাসনা নাই ঈশ্বৰজনে আমাক দিছে অষ্টম স্তম্ভ কৰে কন্যা বুৰি ধৰি লন্তক সাৱতী অ ইবাৰনে ৰস পানে চৰি যাবি কৈ অতি কাম বানে মোৰ চাগৈ এ সুৰস বদনে বান্ধৈ মু কৰ আলিংগ ন কি কৰি বেপাৰে উমা ৰ এই গুণময় ৰূপ ধাৰণ কৰা মোৰ মহামায়ে কি কৰিব তুমি বিষ্ণু আই তুমি তাতকে বহুত নপঢ়ে কৃষকৰ নে দেশ পানে চৰি মোকা অ জেহি লাগে তাকে দিব পাৰো মোৰ তোমাৰ অ কইলা সৰহ পাতিবহো তোমাক অধিকাৰী অ সেৱা কৰি থাকিবে যিব নোৱাৰি অ নকৰিবু দণ্ড বাদি অ সংসাৰত অ নিজৰ ভাতজাৰ মুখত থাকে গাড়ীখনো দিব নোৱাৰে হয় নে নহয় বাৰু পদূলিলৈ ওলাব নোৱাৰে হয় নে নহয় কাৰোবালৈ চাবলৈ হলেও সুধিহে চাব লাগে অ এনেকুৱা পৰিস্থিতি হোৱাগে নাই জানো সংসাৰত হা হৈ আছে দেখি আছো শুনি আছো হয়নে চাবও নোৱাৰে যাবও নোৱাৰে খাবও নোৱাৰে বোলে কি মোকে আনিলা যেতিয়া মোকে চাবা মোৰ লগতে থাকিবা বেলেগৰ ফালে চালেই মায়া জাগে হয়নে বাৰু যে আপোনাৰ স্বভাৱ চৰিত্ৰ বেয়া আপুনি বেলেগলৈও চায় নকয় বাৰু এই সংসাৰৰ মায়া নহয় জানো হা এতিয়া এই কল্যাশী খাব কি পাতি দিব মই তোমাক তাৰ একেবাৰে আচল গৰাকী পাতি দিওঁ বাকী সকলোৱে তোমাকেই সেৱা শুশ্ৰূষা কৰিব আনা এ চলি থাকা নাই জানো এই অষ্টম স্কন্ডা চলি থাকা কিনকে দেখা যায় না এ পার্বতী কু তুমারে সে করি দি বুসেরি ও আরু জুন পানে সরি মুকজা হয়েরি ও দেখিবেনু আরা জেবে আমা রকবে অঁ জতা কমুণ্ডে বে দি ময়ো সুন্দৰ হৈ লওঁ মোৰ জতাখিনি বৰ দীঘল অবিনষ্টৰ কাৰণেহে মই দেখিবলৈ বেয়া নিচিনা লাগি যায় এইবোৰ চব কাটি কুটি চাফা কৰি ল'ম এই বিষ্ণুৰ মায়াই হা এই জীৱ ৰূপী পুৰুষ তত্ব শিৱকো কেনেকুৱা কৰে হা তাকে বুজাইছে সত্য কথা দেখুৱাইছে সেই সৰ্ব গোচাই পিন্ধি পুহো দিবই অলংকাৰ গোচাই ক'লে আৰু হেমহা এই বিষ্ণু মায়াৰূপে নাই পাবলৈ কি কৰিছে বোলে মোৰ ভিতৰত পৰ্বিলাক নাইকিয়া কৰি মই গালেত হাতত ভৰি বান্ধি লৈছো বাৰু এই সাপবিলাক অতাই মই এতিয়া কি কৰিম মই মায়ামুখৰ সোণৰ অলংকাৰ পিন্ধি লওঁ তথাপিতো তোমাক লাগে এই বাগচালয় এৰি পিন্ধো দেবাংগ এই ভস্মাই গৰু চন্দ্ৰ হত্ত ডাঙৰ তত্ত্ব ধূলা গুচাই মানে কি ঐ জীৱনটোৱে ধূলি আৰু বালি শিৱই সাধনাত সেয়া জানে সেইটো কাৰণে তেওঁ কি খানে শশানৰ ভস্মৰূপি শুদ্ধ বস্তু খানে ভস্মান্তম শরীরম চুখম মোর মন আর শরীরের যি সুখ আছে তুমি এই সত্য এই জীবর অন্তত এই চাই সত্য তুমি থাকা সেকন মই দেহত সানো বোলে কিয় মোর যাতে শরীর আর মনের সুখ তো নাকে কেবল আত্মার সুখ থাকে গবেছো ন এই আত্মার তেওঁ অনুভব করা আনে মই সুন্দর নহয় বোলে কি তুমি পরমাত্মাহে সুন্দর মোৰ দেহৰ কোনো সুন্দৰতা নাই তুমি আত্মাৰ সুন্দৰতা প্ৰকাশ পা বোলে কি মই দেহক সুন্দৰ নকৰোঁ খুচিত কৰোঁ মই দেহক কি কৰোঁ সুশীল নকৰোঁ জটিল কৰোঁ হয়নে সকলোৰে শেষৰ অন্তত কি থাকিব এই লাও খোলাটোহে থাকিবগৈ বেলেগ একো নাথাকে হয়নে সেইটো জৰ বস্তুহে গতিকে সেই লাও খোলাপবিলাককে মই কি কৰোঁ এইবিলাক যে জৰ বস্তু এইবিলাক যে চেতনাযুক্ত বস্তু নহয় স্মৃতি তুমি তুমিহে চেতনা এই চেতনা লুকাই থকা লাও খোলাটো সত্য বুলি ভাবে এই লাও খোলাবিলাকক মই জিঙিত মালা কৰি পিন্ধি দেখুৱাইছো বোলে কি লাও খোলাটো মিছা তাত লুকাই থকা স্মৃতি মিছাবিলাকক মই আৱৰি পেলাই মই সত্য তোমাৰ সাধনা কৰো কিন্তু এইবাৰ তোমাৰ মায়াই মোক মোহিত কৰিছে হে প্ৰভু অ যত যিমান মিছা আছিল মিছা বুলি ভাবিছিলো অ সেইবিলাককে সঁচা বুলি ভাবিম সেইটো দেহাটো ঘামিলে মৃত্যুৰ পাছতো গোন্ধায় বাৰু এইটো সুখৰ কাৰণে মোৰ ওচৰলৈ হাদ্ৰা হৈ বোলে কি এই তোমাৰ মায়া মোহৰ অগৰু চন্দন মই ইয়াত সানিবলৈ লওঁহি লাগে সেই সি বোলা যাতে মই কৰো অ মুখ চাহি নামাতাই খে ময়ি মৰো এ কটনো কৰিলো তোৰ ঘূৰয় পৰা ভোজে নকৰ বান্ধৈ বচন নবাত সদায় হৰি বুলোৱা হোৱা হোৱা আত্মা ঈশ্বৰৰ লগত এক হৈ থকা এই মহাযোগী মহাবৈষ্ণৱ শিৱৰ নাৰীৰ কুৎসিত মায়াৰূপ চাবলৈ বিচৰাৰ কাৰণে হৰি স্থুতিক বাদ দিলে এতিয়া নাৰীক স্তুতি কৰিবলৈ লাগিছে হা ভাগৱত কথা শ্ৰৱণ কীৰ্তন কৰা সকলৰ যাতে সেই ভুল নহয় সেইটো কাৰণে হৰমোহন দিছে হৰই হৰণ কৰিব আত্মাই সকলোকে মোহিত কৰে পৰমাত্মাৰ তত্বই আমাক যাতে মোহিত কৰে সেই দান্তে খেৰ কামোৰো সাৱ হাত মেলি অ তোৰ মূৰ হকুলে কোঁৱলী অ দেখি আহা সন্ত নাৰী বনমালি হৰি আনন্দ হৰি কিয় আনন্দ যে তুমি মোৰ মায়াক লুক্ত কৰিব বিচাৰিছিলা তুমি সাধনাৰ আনন্দই লৈ আছিলা মোৰ মায়াৰ আনন্দ তুমি লোৱা নাছিলা গতিকে সেই বৈষ্ণৱ মোৰ কুচিত মায়াৰ আনন্দ চকু মেলি চাই নাটে অ দেখন্তাকৈ নাথে সেই নাৰীৰ ৰূপত মোহিত হৈ গছজোপাকে নাড়ী বুলি ধৰি চুমা খাই আছে তাৰপাছতে তেওঁ সম্বিত ঘূৰি আহি চকু মেলি চাই যে অ তেওঁ চকুৰে দেখি থকা কন্যাগৰাকী এইজোপা কি ধৰি থকা জোপা গছ হে হয় নে নহয় ডাঙৰ বুজি পাইছেনে এই বিৰিখ কি বিৰিখ অলৰ চৰ সি কলৈকো লৰ চৰ কৰিব নোৱাৰে হয়নে যদিও ঈশ্বৰৰ চেতনা থাকে হয়নে সি ৰ'দ বতাহত শুকাই থাকে সি কেতিয়াও তাক তাৰ পৰা আঁতৰাই দিব নোৱাৰে অ বিষ্ণুৰ মায়াকো জ্বৰ বস্তু এই বিৰিখত বিষ বস্তু এই অলৰ ৰচৰ বস্তু চৈতন্য বস্তু নহয় এই অলৰ ৰচৰ মায়াবিলাক যে কিমান ভুল বস্তু শিৱই বিৰিখত ধৰি দেখুৱাইছে এই জ্বৰ মায়াত যাতে ভুল নাজানা তত্ত্বটো কিমান গভীৰ এই তাক এৰি সুন্দৰী ক দেখন্ত অ যেন মত সস্তি হস্তি নিক খেদি যায় অ লাগে দে ৰমনীও পলান্ত লৱৰী এ মহাবেগে শংকৰ খেদন্ত ভৰি ভৰি অ নজাই অনুপোহাই মদ নৰবুত পাতে অ পাইলো পাইলো বুলি চাম পাতে বাটে এ আঙুলি উ অ কন্যাসযন্ত এ পুৰাত শতু কাম দেৱে চিদ্ৰ পাই এ পহাৰন্ত পুষ্পাণ দুনাই দুনাই এ মদনৰ হৰে হৰ হৃদয়ত ফুটি মদন কোন মদন কামদেৱ ভগৱান কৃষ্ণৰে তৎপ মদনক দহি আছিলে কোনে দমন কৰি আছিলে কোনে এই মহা বৈষ্ণৱ কি হয় কিহৰ যোগেদি ভগৱান কৃষ্ণ সাধনাৰ যোগেদি এক ঈশ্বৰৰ সাধনাৰ যোগেদি মদনৰ মায়াক তেওঁ স্পৰ্শ কৰিব পৰা নাছিলে এইবাৰ মদনেও সেইক তুলিছে বোলে কি মোৰ স্বামীয়ে যেতিয়া নাৰীৰ ৰূপ লৈছে এইবাৰ কামনা বাসনা মই যিমান পাৰো এই পঞ্চপাত বান আছে সেই বান সন্মোহন মোহন এনেকে মানে যিমান বিলাক মায়াৰ বান আছে চব বিলাক শিৱৰ ফালে মাৰিছো যাতে যাতে তেওঁ চঞ্চল হৈ পৰে তেওঁ যাতে অস্থিৰ হৈ পৰে মদনেও সহায় কৰিছে বিষ্ণু মায়াক প্ৰকট কৰিবৰ কাৰণে এই কতো উঠি কইনাক কৰন্তি মগহত কৰো পালতি আছা এ তোৰে সেকাৰণে কৰে মদনে ধগধ অ মই যদি মৰু টো ত লাগিব কবধ এ মহাপাপ পানী বধ তাকো শংকা নাই অ কোনোবা সাধিবাস আমাক মৰা এভু পাশ চাপাই সি কৰোঁ লিংগ এ তুহুৰ সাফল্য হওক কৱ নেদেখ অ কেৱে কি কাৰণে কৰা লাজ নাহি পূৰ্ণ পুৰুষ নিৰ্ণে ভুল কি বুলি কৈছে যে ইয়াত পুৰুষ বুলিবলে কোনো নাই মইহে আছো তে ইয়াত লাজ কৰিবলৈ কিয় একো নাই তথি মোৰ কাষলে আহা মই মোৰ কামনা বাসনা বিলাক অন্ত কৰ এ দেখি হাঁহি সুন্দৰী পালন পলান্তি অ নজা নজা বুলি বিষ কে গিৰি গুহা বননী সৰোবৰ অ খেদিয়া ফুৰন্ত হৰ দীপদ্বীপ অ আছে দি সি গণ ঋষ ভগৱান বিষ্ণু নাৰীৰ ৰূপৰ কিয় গৈছে বেলেগ ঠাইলৈ যোৱা নাই কিয় যোৱা নাই বিষ্ণু ঈশ্বৰ শিৱ হলো বৈষ্ণৱ ঋষিৰ আশ্ৰমত বিষ্ণুক উপাসনা কৰা হয় বৈষ্ণৱৰ চৰণ সেৱাৰ যোগেদি তোমালোকে মোৰ বৈষ্ণৱজনক মই বুলি নাভাবিবা বোলে কি ঐ এইজন মোৰ পাছত দৌৰি ফুৰিছে চাই লোৱা তোমালোকৰ সাধনাটো যাতে মই হওঁ এক ঈশ্বৰ হওঁ সেইজনেও মোকেই সাধনা কৰে কিন্তু তোমালোকে সেইজনক ভগৱান বুলি ভাবা তেওঁ ভগৱান নহয় তেওঁ মোৰ অংশ জীৱন তেওঁ শুদ্ধ মোৰ বৈষ্ণৱ হয়নে তেওঁ মই অভিন্ন কিন্তু এইবাৰ ভিন্ন হৈ দেখাইছো বোলে কি হৈ দেখাইছো মই মায়া হৈ দেখাইছো তেওঁ মোৰ মায়াত মোহিত হোৱা জীৱৰ ৰূপত দেখাইছো এই মদনৰ খেদি মৰ মাজে মাজ এজা ওলু ঢাক ঢাকে যতে অ বিকলে খেদন্ত হৰে শুই আও লংগতে অ দেখি ঋষি পত্নীগনে সাঁষে নিৰন্তৰ এই কটু মুখে বস্ত্ৰ দিয়া পষে অভ্যন্তৰ অ উন্মত পাগল কিনো ভৈলা মহাদেৱ অ কেনে মতে সুৰা সুৰে কৰে সেই আচল সত্যটো কৈ দিলে এই বিষ্ণুৰ নাৰীৰ মহময় ৰূপত মোহিত হৈ পাগলৰ দৰে উন্মাদ হৈ নাৰীৰ পাছত জৰুৰী ফুৰা এইজনকেই বৈষ্ণৱক এক ঈশ্বৰ বুলি ভাবি সুৰা সুৰুসকলে কিয় সেৱা কৰে এওঁকতো সেৱা কৰিব নালাগে তাক সেৱা কৰিব লাগে অ যিজনে এওঁক মোহিত কৰিছে তেওঁক সেৱা কৰিব লাগে কেনেকে সেৱা কৰিব সেইজনৰ চৰণ সেৱাৰ যোগেদি তাত সেৱা নকৰিব বিষ্ণুক প্ৰত্যক্ষ কোনেও সেৱা কৰিব নোৱাৰে বিষ্ণুক কেনেকৈ সেৱা কৰিব লাগিব বৈষ্ণৱত সেৱা কৰি বিষ্ণুলৈ সেৱা আগবঢ়াব লাগিব এতিয়া শিৱই বুজাইছে সেইটো বোলে কি মোক তোমালোকে ভগৱান বিষ্ণুৰ সেৱক বুলি ভাবিবা ভগৱান বুলি নাভাবিবা মোক সেৱা কৰিলে তেওঁ পাব বোলে কিয় তেওঁৰ পাছতে মই দৌৰি আছো চাই লোৱা চাই লোৱা উলংগতে সখী অ ঋষিগণে শংকৰ কামাটো ৰ দেখি এ বিষ্ণু বিষ্ণু স্মৰী সে চপাৰ লমাত অ কিনো বিপৰ্যয় ভুলা ভোলা না কেহু বোলে শংকৰ এই কোনোবাজনে বুজি পাইছে বোলে কি এই ঘৰৰ মায়া কলেও বুজিব নোৱাৰে বোলে কি অ তেওঁ বস্তু মোহিত হৈহে দেখাইছে তেওঁ আমাকে শিকাব বিচাৰিছে এই মায়াক মোহিত নহবা হয়নে সেইটো কাৰণে এওঁক ভগৱান জ্ঞান কৰি আমি এওঁক উপাসনা কৰোঁ এওঁক আমি ঈশ্বৰ জ্ঞানেই কৰিম এওঁ আমি বেয়া জ্ঞান নকৰো এহি বুলি উঠি যান তুমু নিগন অ লগৰতে কৰ জোৰ নে বুলিলা বচন এ তুমি চৰা চৰ গুৰু জগতৰে বাপ এ সৰ্ব সৰ্বজান শুই কেনে কৰা মহাপ এ খনে কবিশ্ৰাম কৰাই আমাৰ নত এ যতে কবুলতে মানে নপষে কাণত এ ৰমনী হৰি লাচিত কামে হুল এ নুশুনত হৰে ঋষি সমস্ত ৰব অতি হয় মায়া অন্ধ হলে ভাল বাক্য কাণে আন কানে বিষ্ণুৰ মায়াই তেওঁক ইমান গধুৰকে গভীৰভাৱে মোহিত কৰিছে যে ঋষিসকলে তেওঁক স্মৰণ কৰাই দিব বিচাৰিছে যে ইয়াৰ নাৰী নহয় তোমাৰ স্বামী ভগৱান বিষ্ণু তুমি এই কপট ৰূপত মোহিত হৈ ৰৰিব নেলাগে কিন্তু কি হৈছে তেওঁলোকে কি কৈছে একো শুনা নাই কাৰণ তেওঁ যে ক'লে মদন ওপৰত বহি আছো আকৌ শংকা নাই শংকাটো আছেনে নাই চাই লোৱা কামি নীৰ অ গাঁৱত দেখাই সুন্দৰী পলান্ত ভৰি ভৰি এ নপা মন্ত লাগ নাহি কয় সুখ শান্তি খেদন্তে খেদন্তে উগোল থুগুল চিত মদনে বিকল অ বহি বেলাগিলা শংকৰ ৰবিন্দু জ্বল এ হস্তি নিক খেদন্তে যেন চবে অ যেন গিৰি শিখৰৰ ৰ গেৰুধাৰ বহে অ সেই সিমতে শংকৰ ৰন্দুজাই অপৰি অ দেখি ঋষি গণে আন্তৰিলাতক এৰি অ পিঠি দিয়া কতো সোমৰ তৰাম ৰা মহাযোগী শংকৰৰ এ ন হেনকা অ এহি বুলি ঋষি গণ ঘৰী অ সোমৰ নন্ত শিষিকেশৰ ৰাম কৃষ্ণ হৰি এৈত যৈত শংকৰ বিন্দু পৰি গৈ ল ভূমি গুচি তেখনে সুবৰ্ণময় ভৈলা এ যত যত বিকল বিন্দু চটা চুৱে অ কাঠ গুচি তেখনে সুবৰ্ণময় হুৱে বিন্দুটো কি ঈশ্বৰ নিজেই ঈশ্বৰ নিজেই শিৱৰ বিন্দুৰ পৰা বাহিৰ হোৱা তত্ত সেইটো কাৰণে তত্ত্ব শুবৰ্ণ নহয় বোলে কি বোলে শিৱৰূপী জীৱৰ দেহত সোমোৱা এই কামনা বাসনাটো মই মায়া আছিলো এই মায়াৰ ছিদ্ধটোক মই বিন্দু ৰূপত মই তাৰ পৰা বাজ কৰি দিলোঁ এতিয়া কি হ'ল বোলে জগতৰ যত জীৱ আছে সকলো ময়েই মোৰ পৰাই সকলোত্ত এই তত্তটোক বৈকুণ্ঠ নিকট মায়াৰ ৰূপনৰ পৰা উন্নত কৰিলে আকৌ কলৈ লৈ গল বৈকুণ্ঠ হৰি কিমান কৃপা তুমি মায়া চাম বুলি কলে মায়াই তোমাক মই মুহিত কৰালো মোৰ তপ তক বুজালো হেনে আৰু অন্তত আকৌ মই মোৰ বৈকুণ্ঠ স্থানলৈ তোমাক আহিলো এই নাহিকে কতিত অধু মুখ শুই বখিলা মাতিত অ পাছে ব্ৰহ্ম জ্ঞান চিন্তি চিত চিৰ কৰি নাক কাণ চুই মদৰি আকৌ সাধন আহিব এই মদনৰ পীৰা কহাযোগী অ ব্যাধিৰ ৰস কাষ পাইলা যেন চিৰ ৰোগী এই কামটোৱে হল ৰোগ কামৰূপ এই ৰোগৰ পৰা মুক্ত হ'লে ক'ত পোৱা যাব বৈকুণ্ঠ ধনত পোৱা যাব এই বিলাস বৈভৱৰ উপৱনতা আৰু থাকিব নালাগে সেইটো কাৰণে হৰি কি পদ্ম সমন নেতাৰ প্ৰণাম সেৱাৰ যিজনৰ দৃষ্টিত কামনা যিজনৰ চৰম চিন্তা কৰিলে কামনা বাসনা দূৰ হয় সেইজন হৰিক যাতে আমি সৰ্বদা চিন্তা কৰোঁ তেওঁক যাতে আমি উপাসনা কৰোঁ এই কামনাৰ চিৰ ৰোগীবিলাকো ৰোগমুক্ত হৈ যাব হে গুচি গৈ লাউল হে মনত গুণন্তগত ৰাউল অ মূৰক কাজে আজি হোঁৱাইলো ত্ৰিভুব অ কেন মতে পাৰ্বতী ৰ পঠিয়াই বো মন এ বুলি বেগ ফুৰিলা কাহাৰ নাৰী সংগে অ গৃহত পশি বে বান্ধ নিদিবেক খঙে এ লঘু ভলো মাধৱৰ নুশুনিলো হা এ উমাৰ আগত চাহটো বুলিলো কন্যাক এইবেচেন মতে তান আগে শুই বুঠি অ কৰন্ত অ শেষ চিন্ত দেৱ সদা শিৱ মই কি কৰি পেলালো অ পাৰ্বতীকো দাসী কৰি পেলাম বুলি কলো তেওঁ পাৰ্বতীয়ে মোক সুধাই এৰিব জানো আজি মোক ঘৰ সোমাবলৈ দিব জানো ভয়ো পৰিছে তেওঁ মায়া পাশে বদ্ধ সকলে সংসাৰ এই নাই মোৰ বিচাৰত দুখ নাই বোলে কি মই ভবাটোহে বুজিছো কি অ যিজনৰ মায়া গোটেই জগত নিত্যৰত হৈ আছে সেইজনৰ মায়াতহে মই মোহিত হৈছো বেলেগ নাৰী মায়াত নহয় নহয় দে ঈশ্বৰৰ বিষ্ণুৰ মায়াত মোহিত হোৱাটো আনন্দহে নহিলে নাৰী অনুমু ডাঙৰ শব্দটো ভকতক সন্তুষ্ট কৰিবৰ কাৰণে পৰম পুৰুষজনে কপত নাৰীৰ ৰূপ এটা গলিছিলে বৈষ্ণটো বুজি পাইছেনে বাৰু হা এই ভকতজনক এই বৈষ্ণৱজনক সন্তোষ কৰিবৰ কাৰণেহে তেওঁ নাৰী ৰূপ লৈছিল ভকতৰ ইচ্ছা পূৰণ হয়নে বাৰু ভকতৰ বা বৈষ্ণৱৰ ইচ্ছা পূৰণ কৰাটো ভগৱানৰ কিমান কৃপা তুমি মোৰ সকলো ৰূপ চালা এই পুথিটোতো দেখা নাছিলা তাকো দেখুৱালো আৰু বুজাইও দিলো সকলোকে বোলে কি অ যিটো মই চাবলৈ হাক দিওঁ সেইটো নেচালা যিজনে চাই দিলে কোটি কোটি ব্ৰহ্মাণ্ড সৃষ্টি হৈ যায় ঐ কোটি কোটি ব্ৰহ্মাণ্ডৰ মাজত মই ৰুদ্ৰৰ ওপৰে এটা সাধাৰণ গুটিহে মোৰ কি মূল্য আছে তেওঁৰ ওচৰত কুটি কুটি ব্ৰহ্মাণ্ডত এজন এজন ৰুদ্ৰ যদি থাকে এই এখন ব্ৰহ্মাণ্ড মই এজন গুৰু এটা গুটি তেওঁৰ ওচৰত তেওঁ গোটেই সংসাৰ বিৰিজ যোপাই এ যাহা ৰংগত চৰা চৰ ভৈলৱা অ হেন হৰি মুহিলেই হাতত কুনলা অ বিষ্ণু ৰাও আ বিষ্ণু ৰতময় পৰম অজ্ঞানী অকুলুহু গৰ্ভৱাণী অ এহি অহংকাৰে কৃদয় ততাপ হৰি হৰি স্মৰণে এখন দুখি উপা শেষত তেওঁ ভুলটো বুজি পালে মদনক দমন কৰি আছো বুলি মই তেওঁৰ ওচৰত কিয় অহংকাৰ কৰিছিলো মোৰতো পাপ হ'ল সেই হৰি সেই হৰি হে হৰি মোক তুমি সেই পাপৰ পৰা বৰ্তমান মই তোমাৰ ওচৰত যাতে তোমাৰ চৰণৰ এজন সদায় সেৱক হৈ থাকিব পাৰো এই এহি বুলি মই নভয় দেৱতাই কৰিব লাগিলা মনে মাধৱক ধ্যান তৎক্ষণাত আকৌ ধ্যান ৰূপলৈ আহি গ'ল সাধন ৰূপলৈ আহি গ'ল বৈষ্ণৱ ৰূপলৈ আহি গলা মায়া চাবলৈ বিচাৰিছিলে দেখুৱালে মায়াৰ পৰা মুক্ত কৰিলে আকৌ সাধন নকলে তেওঁ লৈ আহিলে এই শুনা সৰ্বজনে মন কৰাই এৰি দা কি বোলা মৰিৰা ৰাম ৰামৰা শেষ কৰি পেলাওঁ অসমত আছে ন সময় হৈছে এইটো কোনো কথা নাই পাঠভা শেষক এই অনন্তৰে দেৱহৰি দুনাই নিজৰ ৰূপ ধৰি অ শংকৰ এ মুখে কৰি অল্প সাসী সৰক সম্বুদ্ধি আশী প্ৰশংসা অনন্ত ঈশ্বৰে হৰিয়ে নাৰীৰ ৰূপৰ পৰা নিজক সম্বৰণ কৰি আকৌ বিষ্ণু ৰূপলৈ আহিয়ে এই সৰস্বৰূপ তেওঁ সেৱাজনক সম্বোধ কৰি কি সম্বোধন কৰি কি কৰিছে প্ৰশংসা কৰিছে তুমি মোৰ মায়াক লোভিত হৈ দেখাই যা তোমাৰ ভুল হোৱা নাই মই তোমাক মোহিত কৰিছো মোৰ তোমাক শক্তি সামৰ্থ দেখাইছো কি বুলি কৈছে এতিয়া এইটো শুনক অ শুনা শুনা সুল পানী জানো তুমি মহা জ্ঞানী অ কতৰিলা দুষ্টৰ মায়া ঘূৰ অ তুমি সেতত টক জানা অ নাহি আৰ তুমি বিনা তোমাতকৈ প্ৰিয় আৰু মোৰ কোনো নাই নাই সেইটো কাৰণে মই তোমাৰ আজ্ঞাটো মানি মই নাৰীৰ কৃষ্টিৰ দুষ্ট দেখুৱালো কিয় দেখুৱালো তুমি দুষ্টৰ সংসাৰৰ মায়াবিলাকৰ পৰা মুক্ত হৈ আছা বিষ্ণুমায়েহে তোমাক মোহিত কৰিব পাৰে বেলেগ নাৰী মায়ে তোমাক মোহিত কৰিব নোৱাৰে তুমি তত্তত জানা কিয় জানা মই যে জগতৰ ইচ্ছা মই যে সকলোৰে ঈশ্বৰ তুমি সেই তত্তটোক জানা আৰু সেইটো কাৰণে তোমাৰ সমান প্ৰিয় মোৰ আৰু কোনো নাই তুমি মোক জগতৰ স্বামী বুলি ভক্তি কৰা আৰু নিজকে তুমি মোৰ অংশ জীৱ বুলি কোৱা এই শুনা মহা জ্ঞানশালী তোমাৰে সেই বাক্য পালি অ দেখা লুডু মায়া এ আত দিবা খেদিটো নাহিকে ভেদ অ তোমাৰে ভাবিলে কি অ তোমাৰ কাইটো ময়ে আছিলো মোৰ মায়াত মোহিত হৈ ময়ে দৌৰিছিলো হয়নে তুমি শিৱ বৈষ্ণৱ মোৰ জীৱ ৰংশ তত্ত্ব তোমাৰ মনত ভেদ নাই তুমি জানা সেইটো কাৰণে মোৰ মায়াটো চাবলৈ বিচাৰিলা হয়নে বাৰু তোমাৰ আৰু মোৰ মাজত কিঞ্চিত চুলি জানোতো ভেদ নাই মই ঈশ্বৰ হৈ আৰু তুমি মোৰ সেৱক হৈ মই তোমাক মোহিত কৰি দেখুৱাইছো মোৰ মায়াইতো সকলোকে মোহিত কৰি আছে এ শুনাভূত নাথহৰ পুষ্ট ভূঞা তেওঁ বৰ এ শৌপ মায়া তোমাৰ অধীন এই সুখে থাকি সুখে থাকি নিজৰ স্থানে মহাকল্পই অৱসানে এই মোৰ শৰীৰতে যায় বা তুমি আৰু মই অভেদ হিচাপ তুমি মোৰে অংশ এই মহান কল্পটোত হানে যেতিয়া অন্ত পৰি এই ব্ৰহ্মাণ্ডক যেতিয়া মই বিনাশ কৰিম তুমি সৰহ হ'বা এই জগতক সংসাৰ কৰিবা তুমি জীৱৰ ৰূপ হৈ আকৌ মোৰ উদৰত তুমি নিজেই প্ৰৱেশ হ'বা কি হ'ব হিৰণ্য গৰ্ভ ৰূপত উদৰক উদৰত মই ভূতৰূপী এই প্ৰকৃতিক জীৱ ৰূপী তোমাক সমস্তকে মই মোৰ উদৰত লৈ মই আনন্দেৰে থাকিম কিয়নো তোমাৰ আৰু মোৰ মাজত ভেদ নাই অভেদ বুলি ক'লে এহি বুলি বনমালী শংকৰকৰ আংকোৱালী অ সমজাক নিলন্তৰি এ কৰিলন্ত শতকাৰ দিব্য বস্ত্ৰ অলংকাৰ অ পাৰ্বতীক দিলা মৰি দিব্য বস্ত্ৰ দিব্য বস্ত্ৰটো কি ভকতী বস্ত্ৰ মই ভগৱান বুলি সেই পাৰ্বতী তুমি জানিলা তুমি পৰ্বতময় অলংকাৰ নালাগে আৰু এইবাৰ ভুকুতি অলংকাৰ পালা বোলে কিয় মোৰ মায়াক তোমাৰ স্বামী মোহিত হৈ দেখা যায় তুমিও উদ্ধাৰ হলা তোমাৰো ঈশ্বৰ জ্ঞান লাভ হলা এই আনযত ভূতগণ সবাৰী লামন অ কৰি লন্ত যথুচিত কাছে হৰে মহাকুষ্টি পাৰ্বতী সহিতে উঠি এই দণ্ডৱতে কৰিলা প্ৰথুকাহি ভৰ পাৰতী দুয়োজনেই ভগৱান বিষ্ণুৰ চৰণত সেৱা কৰি অ বিষ্ণুত মেলানি মাগি লৰি লাগি সকলাগী অ ভাজাৰে কঢ়িতে সুলধ অৰিলা বিষভৰতে শীঘ্ৰে আকাশৰ পতেহীলা কৈলা শিখ ৰ কৈলা শিখৰ মানে সাধনাৰ শিখৰ সাধনাৰ শিখৰত কেনেকে প্ৰৱেশ হল বিষ্ণু মায়াটো পাৰ্বতী যুঁজিবা তেওঁ এই যে সকলোৰে মালিকটো অনুভৱো কৰিলে গতিকে সেই কৈলাশী সাধনাৰ শিখৰত বৈকুণ্ঠপতিক উপাসনা কৰিব বখিলা সমাজ মাতি অ দেখিলা পুনি পাণ যায় ভৈলো সোমবা তোল পায় অ মোৰ শ্ৰুতি জ্ঞানৰ নাই অ কিনো নকৰিলে বিষ্ণু এই মই জগতৰ প্ৰতি মূৰক ধৈৰ্য হেনগতি অ আনকো ন বেয়া তেন জানা স্বৰূপত চৰাচৰ আছে যত অ সবে বন্দী বিষ্ণুৰ মায় এতিয়া সত্যটো কব এই সহস্ৰ বছৰ মানে আছিল নুশু যুগত অ দেখি তুমি পুচি নাই আমাক এই গাঁৱে ভস্ম জতা ধৰি হে অনেকত পইচা কৰি অ আৰু তুমি আৰাধা হা অ এৰি মোহক শুধ গাম কাৰ তুমি জপা নাম অন্তক মেৱ এ তোমাত কঢ়িলো আমি এ আচন্তগত স্বামী এ সুৰা সুৰে জাক কই গাত ভ সানি শিৰত জতাভাৰ লৈ মহা যুগ আৰু তপেৰে যেতিয়া মই ঈশ্বৰক উপাসনা কৰি থাকোঁ তুমি মোক বাৰে বাৰে কষ্ট কৰা আপুনিয়ে ঈশ্বৰ আকৌ কোনজন ভগৱানক আপুনি সাধনা কৰিছে মই যেতিয়া তোমাক কৈছিলোঁ যে জগতৰ স্বামী এজন আছে অ' সেইজনৰ স্বামীতে আমি চব মায়াত বন্দী হৈ আছোঁ মই মায়াৰ পৰা নিবৃত্তি পাবৰ কাৰণে তেওঁক উপাসনা কৰি আছোঁ আৰু তুমি যে মানি নলৈছিলা এতিয়া তুমি প্ৰমাণটো পাহানে সেইজনৰ মায়াত মই যে উলংগ হৈ নৃত্য কৰিব লগা হ'ল জগতৰ স্বামী এজন যে আছে বুলি কৈছিলোঁ কৰবাক দেখুৱাই আনিলো আৰু তেওঁৰ শক্তিটো কিমান তাকো বুজালো ঐ মই তোমাৰ মুখলে নোচোৱাৰ কাৰণে তুমি মোক তেনেকৈ কৈছা কিন্তু সেইজনে মোক কেনেকৈ নোচোৱালে দেখিলাই যে এ প্ৰত্যক্ষে দেখিলাই আজি জাহাজ মাই আ অ মোহৰ হুয়াই এৰিলো হ অ চেঞ্চাই যেন ফুৰুবা ওলাম বানে শুয়াওল অসুৱাইলো বৈকুণ্ঠ মপত যু বতিবেশ মহিলিশিকেশ অ পাখৰিলো পাখতে তু মাক এ কন্যাকে ফুড়লু খেদি গিগুহা বননদী এ অনেকরি চিরয়া শ্র মতিল কইল কে কোনে নহাসিল মোকে অলঘু হুইবে না থাকিল ল অ এ ভোমুৰক কাম পেহিয়া অ হেন জানা প্ৰাণপিয়া অ কৃষ্ণ ৰমাই আত বৰ নাই এ যত ডেকা চৰা চৰিময় নিৰন্তৰ অ হৰি ত পৃথককে শুনোহে অ যিজন ভপতিহীন সি দেখে হৰি কবি অ হৰিৰমায়তা মোহে সত্যটো বুজাই দিছে যে আমি হৰিৰ পৰা আকাও নহয় হৰি আত্মা পৰমাত্মা আৰু মই জীৱ শিৱ গীত তেওঁৰ অংশ তেওঁ আৰু মোৰ মাজত কোনো ভেদ দেখাৰ কাৰণেহে ভেদ তেওঁ আৰু মোৰ মাজত ভেদ নাই বোলে কি তেওঁ যিখিনি কৰাই আছে সেইখিনি মই কৰি আছো কৰ্তা তেওঁ বোলে কি সাধনা কৰিবলৈ দিলে যোগময় সাধনা কৰিলোঁ মায়া চাবলৈ মোক আজ্ঞা কৰিলে মায়া চালোঁ আৰু তেওঁ পাছত দৌৰিলোঁ তেওঁ যিটো কয় সেইটোৱেইহে হয় সেই পাৰ্বতী মোৰ মতে একো নহয় এই কথাটো আমাক শিকাইছে কেইখন অ হৰিশ পৰমদেৱ হৰি কেশে কৰোেৱ অস্বজনাপন্ত হৰি অ হৰি পাৱশীৰে ধৰি অশ্ৰৱণ কীৰ্তন কৰি অ তেবে সে হৰিৰ মায়া অ হে নজানি তুমি দেৱী অ হৰিৰ চৰণ সেৱী অ এৰা মোহ ৰাজ এ নকৰিও জন্ম বৃথা শুনা সদা হৰি কথা অ কৰি কীৰ্তন ৰি নাম তাকে জানি হে দেৱী তুমি আৰু ওম নমস্তি বাই ওম নমস্তি বাই জপ নকৰিবা আজিৰ পৰা তুমি কি জপ কৰিবা ৰাম কৃষ্ণ হৰি নাম জপ কৰিবা মোৰ স্বামীৰ নাম ল'বা এই স্বামীৰ সেৱকৰ নাম ল'ব নালাগে এ নকৰিও জন্ম বিঠা শুনা সদা হৰি কথা অ কৰি উ কীৰ্তন সৰি নাম অহৰীৰ চৰণ মনে চিন্তি উ কৰবক্ষণে অ কৰি এ ভকতিভা মতে এতে বেশ এখন সার তরী শরীর প্রসাদে গৌরী অবা মুখ্য মুহুর লঙ্কর হেনবাণী অ পার্বতী গুহানি শুনি অ আনন্দতে শিহরাইলা গাঁ এই অঠিকৰ জোৰে গৰি অ ফুৰি প্ৰদক্ষিণ কৰি অ নমীলা শংকৰ দুই এ তুমি প্ৰভু সৰ্বজান দিলা মোক দিব্য জ্ঞান অ সাৰ্থকটো মাৰি যায় অ তিনো ভাগ্যৱতী আমি তোমাৰ প্ৰসাদে স্বামী তৰিলো দুষ্টৰ ঘো ৰ মায়া অ এবেহে জানিলোষাৰে অ হৰি ভকতিত পৰে অ নিস্তাৰকৰণ তাক কোনো নাই

অঁ এহি বুলি পাছে গৌৰী অ হৰি তকতি কৰি অ থাকিল জগত ৰে কথাখিনি কোনে কৈ আছে খুব মুনিয়ে কৈ আছে পৰীক্ষিতক কৈ আছে হেৰা পৰীক্ষিত অ তুমি জীৱৰ তত্তলৈ আহিহে অভিশাপ পালো বুলি ভাবিছিলা অঁ হৰি তোমাৰ লগত আত্মাৰূপত আছে হৰিৰ মায়াই তোমাক নিগয়া কৰালে অঁ মৃগয়াৰ পৰা আঁতৰাই আনি তোমাক আকৌ মোৰ চৰণত ভক্তিভাৱে উপাসনা কৰি এই ভাগৱত শাস্ত্ৰ ভাগ দিলে হয়নে এই হৰিৰ বৈকুণ্ঠ ধামত মায়া দৰ্শন কৰি ঐ ভ্ৰাৰূপী পাৰ্বতী কৰি হৰিৰ মায়াত যে সকলো মুহিত হৈ আছে তাকো শিকালে অঁ সেইজন হৰিৰ মায়ায়ে তোমাকো মৃগীয়ালৈ নিছিলে তুমি আৰু এতিয়া দুখ কৰিবলগীয়া নাই তুমি হরির নাম শব্দ কীর্তন করা হরি উপাসনা পরীক্ষিত নিপতি খুব দেবী কুসিয়া এ সুখমুণি নিগদতি শুনিলাহা কুরুপতি অহিলু হু হরি র এই কপট যুৱতী বেশে যেন মতে শি কেশে অ মুহিলংকৰ ৰীক্ষিত নিপত বুজাইছে মহাবৈষ্ণৱ শংকৰৰো মনটো চিত্ৰটো মোহিত কৰিছিলে বিষ্ণুমায়ে অ এই বিষ্ণুমায়ে মোহিত কৰি তোমাকো মিগুৱা কৰিবলৈ নিছিলে ঋষিজনৰ শুদ্ধ দিশত উপবৃত মৰা সাপ মেৰুৱাইছিলে আৰু শৃংগিমুনিৰ যোগেদি তোমাক অভি সম্পাদ দিয়াইছিলে এয়া হৰি মায়াৰ শক্তি আছিলে এই মায়াৰ শক্তিৰ পৰা তোমাক মুক্ত কৰিব কিহে এই ভাগৱত কথা অমৃত কথা এই কৃষ্ণৰ কথা তুমি এই কৃষ্ণৰ আনন্দময় গুঞ্জ খাৰু লীলা তুমি শ্ৰৱণ কৰা কি হ'ব তুমি উদ্ধাৰ হৈ গৈ এ দৈত্যৰ মুহীয়া মন যে নমতে নাৰায়ণ অমৃতক পিয়াইলা দেৱক এ পুচিলা য তেকমানে কঢ়িলোঁ হ সাৱধানে এ সাৱশেষে কৃষ্ণ ৰ কথা ক অকপতে জীৱাজনে শুনে ভনে এক মনে অ শুনি উতাহাৰ ফক বাধী ঐ আপোনাৰ মুখ্য সাধী এক কোটি পুৰুষাৰে পৰম পুৰুষৰ মায়াক বৈষ্ণৱ মহিত হৈ দেখাইছে এয়া সাধাৰণ কথা নহয় এয়া পৰমাৰ্থ কথা হে নৃপতি হে পুৰুপতি তুমি উদ্ধাৰ হবলৈ বাকী নাই বোলে কি এই অমৃতময় হৰমোহনৰ অমৃতময় কথা যে তুমি শ্ৰৱণ কৰিলা তোমাৰ কোটি পুৰুষ উদ্ধাৰ হল এই কথা শ্ৰৱণ কৰিলে কি হয় কোটি পুৰুষ উদ্ধাৰ হয় ঐ আমাৰ একৈশ পুৰুষতে লাগি থকা নাই জানো আমাৰ একৈশ পুৰুষতে লাগি আছে হয়নে নহয় ভগৱন্তৰ অমৃত মই ঈশ্বৰৰ কথা ভাগৱত কথাৰ শ্ৰৱণ কীৰ্তনে কোটি কোটি পুৰুষ উদ্ধাৰ কৰে কিয়নো লক্ষ্য পুতি নমস্কাৰ টনামোহো বাৰম্ব সেইজন ঈশ্বৰ আমি যিজনক লক্ষ্য পুতিবাৰ নমস্কাৰ কৰোঁ অখণ্ডি উচ্চ ষষ্ঠি ৰোগয়পদম ভোগক এতিয়া আজি ছাৰৰ গৃহত এই পাছ ভাগ পাঠ কৰাৰ মূল কাৰণটো এইটোৱেই যে বাইৰ অসুখ হৈ থাকে ছাৰৰো এতিয়া ৰোগ ব্যাধি হৈ থাকে এতিয়া ব্যাধি চৌষষ্ঠিটা এই চৌষষ্ঠিটা ব্যাধি দূৰ কৰিবৰ কাৰণে ভাগতে কি উপায় দিছে ব্যাধিবিলাক মায়া মায়াৰ ব্যাধিলৰ পৰাক্ত হ'বলৈ হ'লে হৰিৰ মায়াই যে সকলোকে মোহিত কৰি আছে সেই তত্ত কথাৰ স্পৰ্শ পাব লাগিব তে সেইটো কাৰণে ছাৰে আজ্ঞা কৰিছিলে যে আপোনাৰ ইচ্ছামতেই কৰক তে ছাৰৰ আজি জন্মদিন মানে বাৰু তে সকলোবিলাক ভাবি চিন্তি যে ছাৰৰ যাতে বাইদেউৰ যাতে ৰোগ ব্যাধিবিলাক আৰু দূৰ হয় দূৰ হয় মানে বাৰু সেইটো কাৰণে চৌষষ্ঠি ৰোগৰ চিকিৎসাটো ভাগৱততে আছে এ চৌষষ্ঠী ৰোগৰ ৰোগ অখণ্ডয় চৌষষ্ঠী ৰোগ মিলয় পৰম ভোগ এই কৰে মনোৰথক হল অ কহৰূপ নাহি আন সংত অ হৰি কথা শ্ৰৱণ মংগল অ পৰীক্ষিত হেন জানি চিন্তিও ক চক্ৰপাণী অ হৰিৰ কথাটো কতী এ শুনিব আন কাম জপিও ক হৰি নাম অ ইহ পৰ লোকে হ ৰি গতি আশ্বত মৈত্ৰ লোক জন্মৰ সামফল হওক অ কৰি ক হৰিত ভকতি যেন মতে লাগে এ পুচি ওক মূৰ আগে অ কহু কৃষ্ণ কথা ক হে নমো নমু দামোদৰ হে সংসাৰৰ বিঘ্নৰ অ ভকত অভয় দেৱ এ ভাগৱত পদ ছবি হে ৰচিলা শংকৰ কবি অ কৃষ্ণৰ চৰণ কৃষে অ শুনিব বোধনো ক নিন্দা নকৰিবা মোক অ যদি দেখা পদতদু অ আমি সমস্তৰে শিষ্য অ জানি কৰা বিমৰিষ এই মহন্তৰ ক্ষমা সেৱা সৰ্বজনতত হয় ইটো মহাভাগৱত অ তিনি ওলো কত সৰ এ যতা যত মহা যজ্ঞ দে কোটি কোটি তীৰ্থ স্নান একেহোঁৱাৰ নপাওঁৱে ও চৰ অ কৃষ্ণ কথা জীৱা ভনে অ জীৱা শুনে এক মনে অ সংসাৰত ৰয় সেহি জে নজানি নৰলোক এ ৰাম হৰি সোম কাম হৰি ঘোষ ক অসমাপতি অমৃতম হৰিৰাম চাদু হাঁহি দিছো অ কৃষ্ণ কথা বিনা জীৱা ভনে অজী বা শুনে একো মনে অ সংসাৰত ৰয় সেই জেন জানি নৰ লোক অ ৰাম হৰি ঘোষিমুক অ সমাপতি অমৃতম হৰি ৰাম আগতৰ অষ্টম স্কন্ধত তৃতীয়তে আছে দ্বিতীয়তে আছে অমৃত মন্থন তৃতীয়তা আছে বলিচন তেওঁ অমৃত মন্থন কিহেৰে সমাপ্ত কৰিলে হৰমোহনে হৰি হৰ এক হৰ ৰূপী জীৱক হৰিয়ে মোহিত কৰিলে বিষ্ণুৰ মায়াপীতকৈ শ্ৰেষ্ঠ বস্তু এক শুনায় ডাঙৰ বস্তু এক শুনায় বাৰু তেওঁ অমৃত মন্থনৰ ঈশ্বৰ্জনক আমি যদি উপাসনা কৰিবলৈ হয় আমি জীৱ তেওঁ শিৱ আমি তেওঁ অংশ হয়নে তেওঁ পৰমাত্মা তেওঁ আৰু আমি অভিন্ন যদি আত্মদৃষ্টিৰে চাওঁ যদি জীৱৰ দৃষ্টিৰে চাওঁ আমি তেওঁৰ অংশ হয়নে বাৰু আৰু যদি দেহৰ দৃষ্টিৰে চাওঁ তেওঁ আৰু আমাৰ মাজত ভেদ আছে দেহৰ দৃষ্টিত কি ভেদ আছে দেহৰ দৃষ্টিত ভেদটো এইটোৱেই আছে যে তেওঁ দেহী নহয় তেওঁ নিৰ্গুণ আৰু নিৰাকাৰণে দেহৰ দৃষ্টিৰে আমি প্ৰকৃতি হয়নে জীৱৰ দৃষ্টিৰে আমি তেওঁৰ অংশ আত্মাৰ দৃষ্টিৰে তেওঁ আৰু আমি এক অমৃত মন্থনৰ অন্তত কি শিকালে যে মোৰ মায়াই জীৱক মোহিত কৰি যদিও আছে মোৰ জীৱ আৰু মই একেই কোনো পাৰ্থক্য নাই সি অমৃত মন্থনৰ সমাপ্ত কৰিছে জীৱবিলাকক হৰিয়ে যে মোহিত কৰি ৰাখে হয়নে সেই তত্বটোক বুজায় গতিকে আমাৰ মায়ামোহবিলাক দূৰ হ'বলৈ ঘৰমোহন চৱন কীৰ্তন কৰিব লাগিব ঠিক আছে বাৰু जय राम जय नारायण जय कृष्ण जय जगद्गुरुसिंह और हरि